গোলাঘাটত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ। আজি কিহৰ ওপৰত কৰা হৈছে আপোনালোকে? যোৱা 19 তাৰিখৰ পৰা চিণ্ডিকেট নামৰ নতুন শব্দ এটাৰ মানে গোলাঘাটবাসী ৰাইজে আন্দোলন কৰি আছে। তাৰ পাছতো চিণ্ডিকেটত জড়িত যিকেইজন ব্যক্তি এই দুখী ব্যক্তিসকলক আজি তাৰিখলৈকে কাৰায়ত্ব কৰিবলৈ সক্ষম হৈছে। কৰি যাবৰ কথা মাননীয় মুখ্যমন্ত্ৰী, আপুনি শূন্য সহনশীলতাৰ নীতি, তাৰপাছত আপোনাৰ দলৰে কেইজনমান ব্যক্তি আপোনাৰ শূন্য সহনশীলতাৰ নীতি ওৰামলি চিণ্ডিকেট হস্তক্ষেপ কৰিবলৈ দোষীক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে যাৰ জৰিয়তে নেকি আপোনাৰ নীতি মানে আপুনি কৰিবৰ কাৰণে পৰিষ্কাৰ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। আৰু গোলাঘাট জিলা ছাত্ৰ সন্থা গোলাঘাটৰ বিভিন্ন দল সংগঠনে অনাগত দিনত গোলাঘাটত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ। মঙলবাৰে গোলাঘাটত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত বিভিন্ন দল সংগঠনৰ সহযোগত গোলাঘাটত চিণ্ডিকেটৰ বিৰুদ্ধে আৰু চিণ্ডিকেটৰ লগত জড়িত দোষীক গ্ৰেপ্তাৰ নকৰাৰ প্ৰতিবাদত গোলাঘাটৰ উপায়ুক্ত কাৰ্যালয়ৰ সমীপত গণ অৱস্থান কাৰ্যসূচী ৰূপায়ণ কৰে। বিজেপি চৰকাৰ হাই হাই, বিজেপি চৰকাৰৰ কাম নাই, গোলাঘাট প্ৰশাসন হাই হাই, গোলাঘাট প্ৰশাসনৰ কাম নাই আদি বিভিন্ন শ্লোগানে উত্তাল কৰি তোলে সমগ্ৰ ৰাজপথ। বিভিন্ন দল সংগঠনে কাৰ্যসূচীৰ ঠাইৰ পৰা কয় যে গোলাঘাটত যি চিণ্ডিকেট ৰাজ চলি আছে সেই চিণ্ডিকেট ৰাজৰ লগত গোলাঘাটৰ উপায়ুক্তৰ লগতে আৰক্ষী অধীক্ষক ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে আৰু অতি সোনকালে চিণ্ডিকেট ৰাজ চলোৱা দোষীসকলক গ্ৰেপ্তাৰ কৰিবলৈ আৰু চিণ্ডিকেটৰ লগত জড়িত আৰক্ষীৰ ওপৰত ব্যৱস্থা কৰিবলৈ চৰকাৰক দাবী জনাইছে। নহ'লে ভৱিষ্যতে ইয়াতকৈ ভয়ংকৰ আন্দোলন গঢ়ি তুলিম বুলি প্ৰতিবাদস্থলীৰ পৰাই হুংকাৰ দিয়ে দল সংগঠনসমূহে। গোলাঘাটৰ পৰা প্ৰিয়ংকা কলিতাৰ বিশেষ ৰিপৰ্ট, নিউজ 30 অসম। সমগ্ৰ গোলাঘাটৰ বিভিন্ন সংগঠনৰ লগত সন্মিলিত হৈ আমি গোলাঘাট সংগ্ৰামী সতীত্ব মঞ্চৰ তৰফৰ পৰা আজি এই প্ৰতিবাদী কাৰ্যতে আমি অংশগ্ৰহণ কৰিছোঁ। আমি গোলাঘাটত যি চিণ্ডিকেট ৰাজ চলিছে, গোলাঘাট যি প্ৰশাসনে অৰাজকতাৰ সৃষ্টি কৰিছে, আজি গোলাঘাট প্ৰশাসনৰ অকমন্যতা আৰু দুৰ্বলতাৰ কাৰণেই আজি গোলাঘাটত আজি চিণ্ডিকেট ৰাজ চলাবৰ কাৰণে আজি কেইজনমান দুষ্কৃতিকাৰীয়ে সুবিধা পাইছে। আৰু এই দুষ্কৃতিকাৰী যিসকলে এই চিণ্ডিকেট ৰাজ চলাইছে এইসকলৰ লগত আমি জিলা প্ৰশাসনো যে জড়িত আছে এই কথা আমি এইকাৰণে আমি ক'বলৈ আমি বাধ্য হৈছোঁ যে যিকেইজন যুৱকে ইতিমধ্যে চিণ্ডিকেট ৰাজ চলাই গোলাঘাটৰ ব্যৱসায়ীসকলক ভাবুকি প্ৰদান কৰাৰ লগতে গোলাঘাটৰ আজি ঐতিহ্যমণ্ডিত শান্তিপূৰ্ণ অঞ্চলটোত আজি অশান্তিৰ পৰিস্থিতি সৃষ্টি কৰিবলৈ ষড়যন্ত্ৰ চলোৱা এই দুষ্কৃতিকাৰ অতি শীঘ্ৰে যদি গ্ৰেপ্তাৰ নকৰে তেতিয়াহ'লে আমি গোলাঘাটৰ সমূহ ৰাইজে আমি সমূহ সংগ্ৰামী সন্মিলিত সংগঠন ঐক্যবদ্ধ হৈ গোলাঘাট জিলা প্ৰশাসনৰ বিৰুদ্ধে আমি সংগ্ৰাম কমিটিৰ বাধ্য হ'ম আৰু অতি শীঘ্ৰে ৰাজ্য চৰকাৰক। বিভিন্ন দল সংগঠনে কাৰ্যসূচীৰ ঠাইৰ পৰাই কয় যে গোলাঘাটত যি চিণ্ডিকেট ৰাজ চলিছে সেই চিণ্ডিকেট ৰাজৰ লগত জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসন ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে আৰু অতি সোনকালে চিণ্ডিকেট ৰাজ চলোৱা দোষীসকলক গ্ৰেপ্তাৰ কৰিবলৈ আৰু চিণ্ডিকেটৰ লগত জড়িত আৰক্ষীৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰক দাবী জনাইছে। নহ'লে ভৱিষ্যতে ইয়াতকৈ ভয়ংকৰ আন্দোলন গঢ়ি তুলিম বুলি প্ৰতিবাদস্থলীৰ পৰাই হুংকাৰ দিয়ে দল সংগঠনসমূহে। গোলাঘাটৰ পৰা প্ৰিয়ংকা কলিতাৰ বিশেষ ৰিপৰ্ট, নিউজ 30 অসম।